কবিয়াজনৰ এখন বিদ্যালয়ত ব্যাপক দুৰ্নীতি, পবিত্ৰ জ্ঞান দৰ্শনৰ দ্বাৰা দেশৰ শিক্ষা জগতত পোষ্টত বৃদ্ধিৰে কণ কণ ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যত জীৱন উজ্জ্বল কৰা শিক্ষাগুৰুৰ এয়া এক কলংকিত অধ্যায়। শিক্ষা ব্যৱস্থাৰ আমূল পৰিৱৰ্তনৰ শ্লোগানেৰে দমফালি মৰা পৰিৱৰ্তনকাৰী বিজেপি চৰকাৰৰ শিক্ষা বিভাগক বিধ্বংসস্ত দেখুৱালে টেঙাখাত ডিঙিঘোলা উচ্চ মাধ্যমিক বিদ্যালয়ৰ প্ৰধান শিক্ষক সুশীল কোচে। হিটলাৰী শাসন ব্যৱস্থাৰে শিক্ষা ব্যৱস্থাৰ সকলো নীতি নিৰ্দেশনা উল্লংঘন কৰি বিদ্যালয়ৰ আন্তঃগাঁথনিত লক্ষাধিক টকা আত্মসাত কৰি দুৰ্নীতিত লিপ্ত হোৱাৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছে বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি তপ্ন চিলাফে। সভাপতিৰ অজ্ঞাতে টেঙাখাত ইউকো বেংকৰ পৰা চেকৰ দ্বাৰা ভুৱা চহী কৰি লাখ লাখ টকা আত্মসাত কৰি আহিছে এই প্ৰধান শিক্ষকজনে। প্ৰধান শিক্ষকজনৰ মৰ্মতলিত অতিষ্ঠ হৈ পৰিছে তেওঁৰ সহকৰ্মী আৰু বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতি। এই বিষয়ে কি কয় শুনো আহক বিদ্যালয় পৰিচালনা সমিতিৰ সভাপতিয়ে। এছএমডিচিৰ সভাপতি হৈছোঁ। সভাপতি দায়িত্ব লোৱা দিনাখনৰ পৰাই মই প্ৰধান শিক্ষকৰ লগত ডিলিংছ কৰিছোঁ আৰু সভাপতি হিচাপে মই তেওঁক বহুতো কামত সহায় কৰিছোঁ। প্ৰায় এই কাম কৰা মানুহ মিস্ত্ৰীৰ ভিতৰতে এজনে পৰা মই গম পালোঁ যে তেওঁৰ আগতে প্ৰেচিডেণ্টৰ চহী মানে মোৰ সভাপতিৰ চহীটো চেকত চহী কৰি তেওঁক চেক প্ৰদান কৰিছে। উপায়ুক্তৰ নিৰ্দেশনা উলংঘা কৰি টক্কা লুণ্ঠন অব্যাহত ৰাখিছে প্ৰধান শিক্ষক সুশীল কোচে। উল্লেখযোগ্য যে SMDCৰ সদস্যৰ অজ্ঞাতে ইউ চি ফৰ্মেটত সদস্যৰ ভুৱা চহী কৰি বিভাগৰ উন্নয়নৰ ধন ব্যাপক হাৰত আত্মসাত কৰি আহিছে প্ৰধান শিক্ষকজনে। এই ক্ষেত্ৰত ডিব্ৰুগড় জিলা সংমণ্ডলৰ পৰিদৰ্শকক তথ্য সহকাৰে বিতংভাৱে অৱগত কৰি আহিছে যদিও প্ৰধান শিক্ষকজনৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই। তাৰ আশীৰ্বাদত কেলেংকাৰীৰ এনে ভয়ংকৰ অভিযোগ তথ্য সহকাৰে লিখিত ৰূপত দিয়াৰ পাছতো জিলা উপায়ুক্তই কিয় কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই সেয়াহে বৰ্তমান ৰহস্যৰ আৱৰ্ত। আজি এতিয়ালৈকে অহা নাই সেই বিষয়ত আমি এছিষ্টেণ্ট হেডক আমি সুধিছোঁ কথাটো যে তেখেতক চাৰ্জ দি গৈছে নেকি। একেসাথে তেখেতে অস্বীকাৰ কৰিছে যে তেখেতক কোনো ধৰণৰ চাৰ্জ দিয়া নাই। গতিকে আমি বিষয়টো আচলতে নাজানো কিয় অহা নাই। আৰু দ্বিতীয়তে যিটো আপোনাৰ খেলিমেলি যে তেখেতে আৰ্থিকভাৱে কৰিছে সেইটো একেবাৰে সত্য কথা বুলি আমি অনুধাৱন কৰিছোঁ। যিহেতুকে তেখেতে মই আগৰ এটা ভাষণ বক্তব্যত কৈছোঁ যে তেখেতে এটা জালি চহী কৰি কেনে চেকবিলাক উইড্ৰ কৰিছে আৰু জালি ইউ চি ব্যৱহাৰ কৰিছে। গতিকে তাত আমাৰ ডিমত নাই যে এটা জালি চেক আৰু এটা জালি আপোনাৰ ইউ চি দিয়াৰ মূলগত কাৰণ হ'ল তেখেতে কিছু টকা তেখেতে সৰকাবৰ কাৰণে এই ব্যৱস্থাটো গ্ৰহণ কৰিছে।